ধোয়া পথারত কৃষকর হুমনিয়া ভবিষ্যতর সপোন রচা পথারখন আজি উদং পথারত নজলে আকাশবন্তি কৃষিজীবী অসমীয়ার পথার সোনোয়ালী ধাননিরে পূর্ণতা পোৱাৰ প্রাগ মুহূর্তত অসমীয়ায় উদযাপন করে কাতি বিহু। কিন্তু এবার ঢকুয়াখানাত দেখা পোৱা গল এক বিপরীত ছবি। বহু কষ্টরে করা খেতিডরা চাবলৈ গৈ সকলো ঢুকিবলগা পরিস্থিতির সৃষ্টি হয়েছে, কারণ আহিনৰ বানে উটুয়াই নিলে সকলো। ঢকুয়াখানার প্রায় 20খন গাঁৱৰ কৃষকৰ রবি শস্য এতিয়া পানির তলত। পথাৰত চাকি জ্বলাব লাগে, অথচ আমাৰ পথাৰত ধানে ধৰা নাই। চাকি আগতে আনকালে কাতিমহীয়া পথাৰত চাকি জ্বলি থাকে, এতিয়া গোটেই পানীয়ে বগাই ৰাস্তা ওপৰতে তল গৈ আছে। কাশীমাই বুলিতো পথাৰত ধান এৰালো নাই, এতিয়া একদম সাগৰ। এইবছৰ আপোনাৰ এতিয়া সেই ধৰক মই তিল সিঁচিলোঁ, মোৰ তিলো শেষ, মাহ সিঁচিলোঁ, মোৰ মাহো শেষ, একো নাই, তাৰমানে এই বানে মোক খাই দিলা চব। একেদৰে মঙলদৈ ৰঙামাটিৰ খেতিপথাৰত নজ্বলে কাতি বিহুৰ বন্তি। উদং খেতিপথাৰত কৃষকৰ ক্ৰন্দন। চন পৰি ৰ'ল হাজাৰ বিঘা মাটি। বেকী নৈ, হাতোলা নৈ বাঢ়নী পানীত ডুব যোৱাৰ ফলত বৃহত্তৰ অঞ্চলটোৰ হাজাৰ বিঘা মাটি চন পৰি ৰ'ল। পৰি আছোঁ পথাৰ, এতিয়া দেখিছে গোটাই চন পৰি আছে এইবিলাক পথাৰ, গতিকে আমাৰ দুখ লগা বিষয় আৰু। গাঁওখনৰ অভাৱ নিশ্চয় হ'ব, নিশ্চয় নিশ্চয় বেছি চাকি দিব নোৱাৰিলোঁ, সেইটো আমাৰ বহুত দুখ লাগি যায়। আৰু কিছুদিন আগে আমি অলপ খেতিৰ কাৰণে যো জা কৰি ইয়াতে হাল বালোঁ, বেহাৰ খেতি, মাকৈ খেতি, মটৰ খেতি কৰিম বুলি, সিও নহ'ল। আনফালে মৰুভূমি সদৃশ পৰিৱেশ ৰঙিয়াৰ বগৰীবাৰীত। চাৰি মাহ পূৰ্বে পুঠিমাৰী নৈ বাঢ়নী পানীয়ে প্লাৱিত কৰিছিল কৃষিভূমি। কিছু কিছু ঠাইত নদী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। একেই পৰিৱেশ টিহুৰ হাতীকুচি অঞ্চলতো। কাতি বিহু পালন কৰাৰ পৰা বিৰত হাতীকুচিবাসী, উৎসাহৰ বিপৰীতে কৃষকৰ হুমুনিয়া। মৰা পাগলা দিয়া নৈৰ দুটাকৈ বানে বিধ্বস্ত কৰিছিল কৃষিভূমি। আজি এইসকল কৃষকৰ আকাশবন্তি দিবলৈ নাই ভৰপূৰ পথাৰ। আনহাতে ৰংজুলিৰ কেইবাখনো গাঁৱত নাই কাতি বিহুৰ উৎসাহ। বন্যহস্তীয়ে ম্লান কৰিছে কাতি বিহুৰ উৎসাহ। 30-40 জনীয়া হাতীৰ জাকে উচৰণ কৰি পেলাইছে খেতিপথাৰ। নিশা হলেই ৰংজুলিৰ পাটপাৰা পাহাৰতলিক অঞ্চলৰ খেতিপথাৰ তহিলং কৰাৰ ফলত বহু কৃষকৰ কৃষিভূমি নিঃশেষ হৈ গৈছে। মানে প্ৰত্যেক বছৰে হাতী আহি খাই খাই, হাতী আহি খাই, হাতী আহি খাই, মানে এনেকৈ শেষ কৰি যায়। একেই পৰিৱেশ মহানগৰীৰ সমীপৱৰ্তী ডিমৰীয়াতো। এসময়ৰ শস্য শ্যামলা ডিমৰীয়াৰ নিহাং আজি উদং। কাতি বিহুৰ এই পবিত্ৰ দিনটোত বিৰত চাকি বন্তি জ্বলোৱাৰ পৰা খৰাঙৰ প্ৰকোপ আৰু বন্যহস্তীৰ উপদ্ৰৱৰ বাবে কৃষিকাৰ্যৰ পৰা বিৰত নিহাংবাসী। এই কাতি বিহুত এগোচা চাকি জ্বলাবৰ কাৰণে আপোনালোকে পথাৰৰ দ্বাৰা দেখিব পাইছে, এই উকা পথাৰখন কেনেকুৱা চাকি জ্বলাব। আমি বিগত 10 বছৰ এই মাটিত খেতি কৰিব পৰা নাই ৰাইজে। এতিয়াও অৱশ্যে এইসকল দুৰ্ভগীয়া কৃষকে সপোন দেখিছে আকৌ জ্বলিব পথাৰত কাতিৰ সন্ধিয়া আশাৰ বন্তি গছি। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।